ইজৰাইল হামাসৰ যুদ্ধৰ এমাহ আৰু গাজাত এতিয়ালৈকে প্ৰায় 10,000ৰো অধিক পেলেষ্টাইনীয়ে মৃত্যুক সাৱটিবলগীয়া হৈছে এই সংঘাতৰ মাজতে। শেহতীয়াকৈ ইউএনৰ বিভিন্নতা এজেঞ্চিৰ মুৰব্বীয়ে কৈছে যে এয়া যথেষ্ট হৈছে, এনাফ ইজ এনাফ, দিছ মাষ্ট ষ্টপ, এয়া এতিয়া বন্ধ হ'ব লাগে। আহ্বান কৰিছে ইউনাইটেড নেশ্যনছ বা ৰাষ্ট্ৰসংঘৰ কেইবাটাও এজেঞ্চিৰ মুৰব্বীসকলে এক যুটীয়া ষ্টেটমেণ্টত যে যথেষ্ট হ'ল, এতিয়া অন্তত কিছুদিনৰ বাবে হিউমেনিটেৰিয়ান চিজ ফায়াৰ এটা হ'ব লাগে। বহুদিন হ'ল সাধাৰণজনে তাত বহু এই হিংসাত্মক পৰিস্থিতিৰ মাজতে বহু এক বিভীষিকা দেখিছে, সেয়া কণ কণ শিশুৰ পৰা বিভিন্নজনলৈকে। সাধাৰণ যিখিনি জীয়াই থাকিবলৈ যিখিনি বস্তুৰ প্ৰয়োজন, তাৰ পৰা তাত থকা গাজাত থকা সাধাৰণ লোকসকল বঞ্চিত হৈছে। এক প্ৰকাৰ জীয়াই থাকিবলৈকে সংঘৰ্ষ কৰিবলগীয়া হৈছে গাজাত থকা সাধাৰণ নাগৰিকে। খোৱা পানীৰ পৰা আৰম্ভ কৰি খাদ্যলৈকে বা স্বাস্থ্যসেৱালৈকে সকলোখিনি এক প্ৰকাৰ ভয়ংকৰভাৱে সকলোখিনিতে সংঘাতৰ বা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে তাত থকা সাধাৰণ নাগৰিক। এয়া ইউএনৰ কেইবাটাও এজেঞ্চিয়ে দাবী কৰিছে যে অন্তত কিছু সময়ৰ বাবে এটা হিউমেনিটেৰিয়ান চিজ ফায়াৰ এটাৰ প্ৰয়োজন। কিন্তু আনহাতে ইউএনৰ এই আহ্বানৰ বিপৰীতে ইজৰাইল নিজৰ স্থিতিত অব্যাহত আছে বা নিজৰ স্থিতিতেই আছে, আৰু ইজৰাইলে এয়া দাবী কৰিছে। চাওক, এফালে ইজৰাইলৰ ওপৰত যি আন্তঃৰাষ্ট্ৰীয় প্ৰেছাৰ, সেয়া বাঢ়িছে, কিয়নো গাজাত সাধাৰণ নাগৰিকে তাত বিভীষিকাৰ মাজত সোমাই পৰিছে। সাধাৰণ নাগৰিকৰ কথা কৈছোঁ, কিন্তু ইজৰাইলে হামাছক যেন শেষ কৰিবলৈ বিচাৰিছে আৰু তাৰ মাজত বহু সাধাৰণ লোকেও ইজৰাইলৰ আক্ৰমণত প্ৰাণ হেৰুৱাবলগীয়া হৈছে, ইজৰাইলৰ ওপৰত বিভিন্ন পক্ষৰ পৰা হেঁচা বাঢ়িছে, কিন্তু ইজৰাইল নিজৰ স্থিতিত এইধৰণে অটল হৈ আছে যে যিয়েই নহওক কিয় প্ৰথমে হামাছে ইজৰাইলী নাগৰিক যিসকলক পণবন্দী কৰি লৈ গৈছিল, সেইসকলক পণবন্দী কৰি লৈ যোৱাসকলক, হষ্টেজসকলক মুকলি কৰি দিব লাগিব। আৰু পণবন্দী কৰি প্ৰায় 240ৰো অধিক ইজৰাইলীক পণবন্দী কৰি নিছিল 7 অক্টোবৰৰ দিনাই, যেতিয়া হামাছে ভয়াৱহ আক্ৰমণ কৰিছিল, আৰু তেতিয়াই হামাছৰ হাততে এতিয়া পণবন্দী হৈ থকা সেইসকল লোক যাতে প্ৰথমে মুকলি কৰি দিয়ে, এই চৰ্ত ইজৰাইলে দিছে। যি নহওক, ইয়াৰ মাজতে যুদ্ধ চলিছে, যুদ্ধ দিনক দিনে ভয়ংকৰেই হৈ গৈ আছে। ইজৰাইলৰ চাৰিওফালেৰে এফালে গ্ৰাউণ্ড অপাৰেশ্যন চলিছে, এয়াৰ ষ্ট্ৰাইক হৈছে, আৰু সাগৰীয় বাটেৰেও আহি হামাছৰ ঘাটিত আক্ৰমণ চলাইছে ইজৰাইলে। কিন্তু তাৰ মাজতে পেলেষ্টাইনী বা গাজাত থকা সাধাৰণ প্ৰায় 10,000ৰো অধিক লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। কিন্তু আনহাতে যদি আন এটা দৃশ্য যদি আমি চাওঁ, ইজৰাইলে নিজৰ যি আক্ৰমণৰ চোক, সেয়া কেইবা গুণে বঢ়াই তুলিছে। দেওবাৰৰ পৰা সোমবাৰলৈকে বা দেওবাৰৰ পৰা এই 24 ঘণ্টাৰ ভিতৰতে 450টামান টাৰ্গেটত হামাছৰ ঘাটিত আক্ৰমণ কৰিছে, প্ৰত্যাক্ৰমণ কৰিছে ইজৰাইলে, আৰু ইয়াত কেইবাজনো হামাছৰ ফাইটাৰ নিহত হৈছে, হামাছৰ লোক নিহত হৈছে, আৰু ইয়াৰে ভিতৰত এগৰাকী নেতা অন্যতম, যিগৰাকী নেতাই হামাছৰ স্পেচিয়েল অপাৰেশ্যনছক নেতৃত্ব দি আছিল, জামাল মুছা। IDF ইজৰাইল ডিফেন্স ফৰ্চে দাবী কৰিছে যে এই জামাল মুছাও শেহতীয়া ষ্ট্ৰাইকত বা শেহতীয়া আক্ৰমণত নিহত হৈছে। আৰু যি ইজৰাইলে গ্ৰাউণ্ড অপাৰেশ্যনছ কৰিছে, ইয়াত IDFএ ইজৰাইল ডিফেন্স ফৰ্চে ৰাতাৰাতি কেইবাটাও ঘাটিত যিহেতু আক্ৰমণ কৰিছে বা কব্জা কৰিছে, ইয়াৰে অন্যতম হামাছৰ এটা ডাঙৰ ঘাটিও এই গোটেই টাৰ্গেটবোৰৰ ভিতৰত অন্যতম। ইতিমধ্যে কৈছোৱে যে গাজাত প্ৰায় 450মান ঘাটিত আকাশমাৰ্গেৰে বা বিমানেৰে ইজৰাইল ডিফেন্স ফৰ্চে আক্ৰমণ কৰিছে, ইজৰাইলে এয়াৰ ষ্ট্ৰাইক কৰিছে। আৰু IDFএ কোৱা মতে এইজন জামাল মুছা কোন জানেনে, এইজন জামাল মুছাই 1993 চনত গাজাৰ সীমান্তত বা ইজৰাইলৰ সীমান্তত ইজৰাইলৰ সেনাৰ ওপৰত আক্ৰমণ কৰিছিল। গাজা ষ্ট্ৰীপত পেট্ৰলিং কৰি থকা অৱস্থাত IDFৰ জোৱানৰ ওপৰত সেয়া 1993 চনতে এই জামাল মুছা নামৰ হামাছ নেতাজনৰ নেতৃত্বতে আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল। ভয়ংকৰ গুলীচালনাত সেয়া তেতিয়া সংঘটিত হৈছিল। আৰু IDFএ জনোৱা মতে যি এক বৃহৎ চৌহদত শেহতীয়াকৈ ইজৰাইল ডিফেন্স ফৰ্চে তাত আক্ৰমণ কৰিলে, তাত হামাছৰ তাত বহুখিনি বিস্তৃত কাৰ্যসূচী চলিছিল। তাত অবজাৰ্ভেশ্যন পোষ্ট আছিলে, মানে নিৰীক্ষণ পোষ্ট কিছু আছিলে, তাত কিছু ট্ৰেইনিং চলিছিলে, প্ৰশিক্ষণ দিয়া হৈছিলে, আৰু আটাইতকৈ লক্ষণীয় তাৰ পৰা কিছু আণ্ডাৰগ্ৰাউণ্ড টানেলো আছিলে, যি সুৰংগৰ কথা আমি বাৰম্বাৰ কৈ আহিছোঁ, যি সুৰংগ ব্যৱহাৰ কৰিয়ে হামাছে ইজৰাইলৰ ওপৰত টাৰ্গেট কৰিছে বা ইজৰাইলক এক প্ৰকাৰ ঘাটে ঘাটে পানী খুৱাইছে হামাছে এই টানেলবোৰ ব্যৱহাৰ কৰিয়েই। আৰু ইজৰাইলী নেভীয়ে যিখিনি টাৰ্গেট কৰিছে বা যিখিনি আক্ৰমণ কৰিছে হামাছৰ ওপৰত, সেই আক্ৰমণৰ অন্যতম যি মূল লক্ষ্য আছিলে,
সেয়া আছিলে কিছু কমাণ্ড চেণ্টাৰ বা লগতে কিছু আন পজিশ্যন আছিলে, লগতে এণ্টি টেংক মিছাইল লঞ্চিঙৰ কিছু পোষ্ট বা পজিশ্যন আছিলে, লগতে অবজাৰ্ভেশ্যন নিৰীক্ষণ পোষ্ট কিছু আছিলে। 24 ঘণ্টাৰ ভিতৰত 450টা ঘাটিত আক্ৰমণ, সেয়া কোনো সৰু কথা নহয়। ইজৰাইল ডিফেন্স ফৰ্চে এটা কথা স্পষ্ট কৰি দিছে যে যোনে যি কয় কিন্তু আমি আমাৰ লক্ষ্য যি হামাছক শেষ কৰাৰ লক্ষ্য, সেই লক্ষ্যত আমি আগবাঢ়িছোঁ। আৰু আনহাতে যদি আন এটা দৃশ্য চোৱা যায়, এই প্ৰেক্ষাপটৰ মাজত কিন্তু গাজা ষ্ট্ৰীপত সাধাৰণ নাগৰিকৰ যি জীৱন, সেয়া অত্যন্ত দুৰ্বিষহ হৈ পৰিছে। চাৰিওফালে বিভীষিকা, চাৰিওফালে হিংসা, চাৰিওফালে এক ধোঁৱা আকোলা ধোঁৱাই আৱৰি ৰখা এটা পৰিৱেশ। আৰু ইয়াৰ মাজত কণ কণ শিশুৰ পৰা, শিশুৰেই প্ৰায় 4,000-ৰ ওপৰত শিশুৰেই গাজাত মৃত্যু ঘটিছে, সেয়া অত্যন্ত দুৰ্ভাগ্যৰ বিষয় এটা। আৰু ইজৰাইলী সেনাই গাজাখনক দুৰ্ভাগত বিভক্ত কৰি, এফালে উত্তৰ ভাগ আৰু এফালে দক্ষিণ ভাগত বিভক্ত কৰি এই ধৰণৰ এটা তীব্ৰ গতিত আক্ৰমণ চলাই গৈছে। যি নহওক, অনাগত দিনকেইটাত এফালে UN ৰাষ্ট্ৰসংঘৰ ফালৰ পৰা এটা চাপ এটা আহিছে যে তাত সাধাৰণ লোকৰ উদ্ধাৰৰ বাবে এটা ব্যৱস্থা কৰা হ'ব লাগে, সেই ধৰণৰ স্পষ্ট ইংগিত এটা দিছে। কিন্তু ইজৰাইল নিজৰ স্থিতিত অটল হৈ আছে। দেখা যাব অনাগত দিনকেইটাত এই যুদ্ধখনে কি গতি লয়। কিন্তু এটা কথা স্পষ্ট যে ইজৰাইল ইমান সোনকালে হয়তো ৰৈ নিদিয়ে। ইজৰাইলৰ শেহতীয়া গতিবিধি কিছু দেখিয়ে অন্ততঃ সেইখিনি অনুমান কৰিব পাৰি।